বিবাহ করাম বিবাহ লক্ষ্মী হয়ে মুখ আর দেখি দিছে অনাথ যাতে অনাথ কিয় তই ইয়ালৈ আহিছ? এই মই লক্ষ্মীৰ সন্তান লক্ষ্মীয়ে মোক সদৰি কৰিছে মোৰ পৃথিৱীৰ সমস্ত ভূমিভাগ মোৰ হাতত অৰ্পণ কৰিছে লগতে ব্রহ্মার কন্যা অলসতী এই বিবাহ করে বলে আম দেখে দিছে পালন কর প্ৰভু প্ৰভু পলম নকৰিব প্ৰভু ইয়াত ইয়াতে সুদৰ্শন গ্ৰহণ কৰকে নহলে নহলে প্ৰভু সৃষ্টিৰ বিপৰ্যয় হ'ব। একো কৰিব নোৱাৰে ইচ্ছা কৰিলে তহঁতে ভ্ৰমণ চাব পাৰ মৃত্যুৰ বাবে